মোৰ লগত এজন প্ৰতিভাশালী যুৱক আছে আৰু সেই যুৱকজনৰ যদি গান শুনে আপোনাৰ মন মুগ্ধ হৈ যাব আৰু প্ৰথমতে সেই যুৱকজনক চিনাকি কৰি দিছোঁ স্বাগতম জনাইছোঁ মই সকলোকে নমস্কাৰ জনাইছোঁ মোৰ তৰফৰ পৰা মোৰ নাম আৰিফুল হক আৰু মোৰ ঘৰ বামুণবাৰী আৰু এই আৰিফুলৰ যদি আপুনি গান শুনে আপোনাৰ মন মুগ্ধ হৈ যাব আৰু প্ৰথমতে কোনটো গান আমাক শুনাবা মই এটি মোৰ খুব প্ৰিয় গীত যিটো গীত মই প্ৰথমবাৰ শুনোতে মোৰ খুব ভাল লাগিছিল গীতটো আৰু গীতটো হৈছে প্ৰবীণ বৰুৱাৰ দাৰ গীতটো খুবেই ভাল লাগে গাই চ' মই সেই গীতটো গাবলৈ অকণমান চেষ্টা কৰিছোঁ আৰু বিশেষকৈ মই ক'বলৈ বিচাৰিছোঁ যে মই গীটাৰটো সিমান ভালকৈ বজাব নাজানো গীটাৰটো ইউটিউবত চাই শিকিছোঁ গতিকে হয়তো কিবা ইয়াৰ মাজত ভুল ভ্ৰান্তি হ'ব পাৰে মই জাষ্ট স্কেলটো ধৰিবৰ কাৰণে গীটাৰটো ধৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব এতিয়া যে তুমি দূৰ ধুৱাতেই গলিছে মোৰ হৃদয় ৰঙী ফাগুন নিচুকাই নিজকে নিজেই আঁকিছো সপোন তুমি যে মোৰ আপোন এতিয়া যে তুমি দূৰ ধুৱাতে গলিছে মোৰ হৃদয় ৰঙী ফাগুন নিচুকাই নিজকে নিজেই আঁকিছো সপোন তুমি যে মোৰ আপোন তোমাতে হেৰাও মই ধাৰাসাৰ তোমাতে বিচাৰো প্ৰতিবাৰ ভাল পাব খোজো আকৌ এবাৰ ভাল পাব খোজো আকৌ এবাৰ তুমি আঁতৰি যোৱাৰ খবৰ শুনি সৰাপাত সেমেকি উঠে তুমি উচুপি থকা ৰোমান বুজি গীটাৰত আঙুলি কপে তুমি আঁতৰি যোৱাৰ খবৰ শুনি সৰাপাত সেমেকি উঠে তুমি উচুপি থকা ৰোমান বুজি গীটাৰত আঙুলি কপে পুৱাতি হৈছিল তোমাৰে মাতত এতিয়া দিনবোৰ ৰাতিৰ সুৰ এতিয়া যে তুমি ধুৱাতে গলিছে মোৰ হৃদয় ৰঙী ফাগুন নিচুকাই নিজকে নিজে আঁকিছো সপোন তুমি যে মোৰ আপোন তোমাতে হেৰাও মই ধাৰাসাৰ তোমাতে বিচাৰো প্ৰতিবাৰ ভাল পাব খোজো আকৌ এবাৰ ভাল পাব খোজো আকৌ এবাৰ ধন্যবাদ আৰু ক'ৰবাত আনুষ্ঠানিকভাৱে শিক্ষা লৈছিলে এই গানৰ ক্ষেত্ৰত নাই মই বিশেষকৈ ঘৰতে গীত শিকিছোঁ মোৰ দাদাই মোক গীত শিকাইছে সৰুৰে পৰা মোটামুটি মই 9 বছৰমান বয়সৰ পৰা গীত গাইছোঁ সেনেকৈ ঘৰতে শিকিছোঁ তুমি বৰ্তমান কিমান ক্লাছত পঢ়ি আছা মই বৰ্তমান 10মান শ্ৰেণীত পঢ়ি আছোঁ তোমাৰ বয়স মোৰ বয়স বৰ্তমান 15 তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মোৰ মা আছে মোৰ দেউতা আছে আৰু মোৰ দাদা আৰু মোৰ বাইদেউ আৰু মই সকলোতকৈ সৰু আচ্ছা আচ্ছা বাকী তোমাক মানে গানৰ ক্ষেত্ৰত যিহেতুকে হেৰি কৰে মানে ছাপোৰ্ট কৰে নে নাই হয় মোক ফেমিলি মোক গানৰ ক্ষেত্ৰত খুবেই ছাপোৰ্ট কৰে আৰু মই বিশেষকৈ এই ঘৰত থাকিলে বা হাৰমনিয়ামটো যদি কেতিয়াবা নবজাওঁ তেতিয়া মানে হাৰমনিয়ামটো ডেইলি বজালে ভাল যিটো মাতটো ভাল হয় তেতিয়া নবজালে বা ঘৰত গালিও পাৰে মোক সেইবাবে তো ঘৰত মোৰ খুবেই ছাপোৰ্ট কৰে গানৰ ক্ষেত্ৰত আৰু অসমৰ কোনজন ছিংগাৰৰ গান শুনি ভাল লাগে তোমাৰ মইতো গান ছিংগাৰ বুলি ক'লে আমাৰ অসমৰ জুবিন দা পাপন দা মোৰ প্ৰায়বোৰ গায়ককে ভাল লাগে গীতবোৰ শুনি তেখেতসকলৰ
কি গীত শুনাবা এইবাৰ মই এটি লতা মংগেশকাৰৰ গীত শুনাবলৈ প্ৰয়াস কৰিম এইবাৰ বাৰু গিটাৰটো নোলোৱাকৈ গাইছোঁ আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে পাব ঠিক আছে एक प्यार का नगमा है मौजों की रवानी है एक प्यार का नगमा है मौजों की रवानी है जिंदगी और कुछ भी नहीं तेरी मेरी कहानी है एक प्यार का नगमा है मौजों की रवानी है जिंदगी और कुछ भी नहीं तेरी मेरी कहानी है एक प्यार का नगमा है कुछ पाकर खोना है कुछ खोकर पाना है जीवन का मतलब तो आना और जाना है दो पल के जीवन के एक उम्र चुरानी है जिंदगी और कुछ भी नहीं तेरी मेरी कहानी है एक प्यार का नगमा है तू धार है नदिया की मैं तेरा किनारा हूँ तू मेरा सहारा है मैं तेरा सहारा हूँ आँखों में समंदर है आशाओं का पानी है जिंदगी और कुछ भी नहीं तेरी मेरी कहानी है एक प्यार का नगमा है थैंक यू হয় খুব সুন্দৰ গীত ক'ব লাগিব জুবিনদাৰ যদি জুবিনদাৰ এটা গান শুনাই নিশ্চয় নিশ্চয় কোনটো গান শুনাব মই এটি গীত গাবলৈ লৈছো যিটো আজিও যে নুবুজে একোকে সেই গীতটো অকণ গাবলৈ প্ৰয়াস কৰিম ঠিক আছে আজিও যে নুবুজো একোকে কাৰ বাবে আছো যে জানিছিলো তুমি মোৰ নোহোৱা তথাপিতো মই ৰম দূৰে দূৰে থাকিবা কিমান আৰু জ্বলাই কুৰা জুই হৃদয় নুবুজা কিয় বুজাব নোৱাৰা কথাবোৰ প্ৰাণৰ ভাষাৰে ক'ব খোজা দূৰে দূৰে থাকিবা কিমান আৰু জ্বলাই কুৰা জুই হৃদয় নুবুজা কিয় বুজাব নোৱাৰা কথাবোৰ প্ৰাণৰ ভাষাৰে ক'ব খোজা ধন্যবাদ এইজনে আছিল সেই প্ৰতিভাশালী যুৱকজন নিশ্চয় আপোনালোকে গান শুনিলে আৰু এনেকুৱা আমি প্ৰতিভাশালীৰ আমি কাষলৈ সদায় যাবলৈ চেষ্টা কৰোঁ আৰু